হেল্ল' ব্ৰয়ান আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম তোমালোকৰ যি অসমীয়া দ্ৰুতপাত আছে সেই অসমীয়া দ্ৰুতপাতখনৰ বৈচিত্ৰ ম অসম তাৰ পৰা তোমালোকৰ মেট্ৰিক পৰীক্ষাত আহিবলগীয়া গুৰুত্বপূৰ্ণ কেইটামান কুৱেশ্যন আলোচনা কৰিম তোমালোকৰ দুহেজাৰ বাইছ বা তেইছ বুলি নহয় এটি যেতিয়ালৈকে বৈচিত্ৰ ম অসমখন থাকিব তেতিয়ালৈকে ইয়াৰ পৰাই কুৱেশ্যন আহিব মই ইয়াত ছটা কুৱেশ্যন দিছোঁ ইয়াৰ পৰা দুটা হাণ্ড্ৰেড পাৰ্চেণ্ট কমাণ পৰিব তোমালোকে ছয় এটা ভালদৰে চাই ল'বা ইয়াত তোমালোকৰ দহ নম্বৰ থাকিব ফাইভ প্লাছ ফাইভ দুটা দুটা থাকিব তোমালোকৰ এক নম্বৰটো হ'ল তোমাৰ দ্ৰুতপাতত থকা যিকোনো দুটা জনগোষ্ঠীৰ ধৰ্মীয় ৰীতি নীতি সম্পৰ্কে চমুকৈ লিখা দুই নম্বৰটো আছে তোমাৰ দ্ৰুতপাতত উল্লেখ থকা যিকোনো দুটা জনগোষ্ঠীৰ খাদ্য সম্ভাৰৰ বিষয়ে লিখা তিনি নম্বৰটো তোমাৰ দ্ৰুতপাতত সান্নিবিষ্ট যিকোনো দুটা জনগোষ্ঠীৰ সমাজ গাঁথনিৰ চমু আভাস দিয়া চাৰি নম্বৰটো তোমাৰ দ্ৰুতপাতত থকা যিকোনো ঋতু জনগোষ্ঠীয়ে পালন কৰা উৎসৱৰ বিষয়ে চমুকৈ লিখা পাঁচ নম্বৰটো তোমাৰ দ্ৰুতপাতত থকা যিকোনো ঋতু জনগোষ্ঠীৰ চমু পৰিচয় দিয়া তাৰপিছত ছয় নম্বৰটো আছে তোমাৰ দ্ৰুতপাতত সান্নিবিষ্ট যিকোনো ঋতু জনগোষ্ঠীত বিশেষভাৱে বৰঙণি যোগা দুজন ব্যক্তিৰ বিষয়ে চমু টকা লিখা তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থবা আৰু যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট কৰিবা আৰু তোমালোকৰ বন্ধুবৰ্গলৈ এই সিজিটো শ্বেয়াৰ কৰি দিবা ছাবস্ক্ৰাইব কৰি থবা কিন্তু